সোতৰটা পঞ্চায়তত ১৭গৰাকী বিধায়কক দায়িত্ব দিছে। আৰু পীযুষ হাজৰিকা বিগত এসপ্তাহ ধৰি বিহালীত বাহৰ পাতি বিভিন্ন দল সংগঠনৰ লগত আলোচনা কৰিছে আৰু দেখিবলৈ পোৱা গৈছে যে উঠি পৰি লাগিছে। মানে এটা বস্তু মই শত্ৰু হ'লেও প্ৰশংসা কৰিম যে বিজেপিয়ে নিৰ্বাচনটো চিৰিয়াছলি খেলে, বিজেপিয়ে নিৰ্বাচন সদায় চিৰিয়াছলি খেলে। সৰু নিৰ্বাচন এটাতো গোটেই মন্ত্ৰী চন্ত্ৰী গোটেইকাল বহি লয় আৰু পৃথিৱীৰ সমস্ত টকা আনি দুই নম্বৰী টকাবিলাক আনি পূৰা তাতে ঢালি দিয়ে বিজেপিৰ। মানে এই নিৰ্বাচনত যে চিৰিয়াছলি খেলে তাৰ বিপৰীতে আমি বিৰোধীবিলাকে কিন্তু নিৰ্বাচনটোক একদম ঢিলাকৈ চাওঁ। আজিৰ দিনটোতো দুখ লাগে যে আজিৰ দিনটোতো বিৰোধী অকমঞ্চই আমি সঠিকভাৱে এতিয়ালৈকে কেণ্ডিডেট ঠিক কৰা নাই। এতিয়ালৈকে আমাৰ মাজত বাৰম্বাৰ আলোচনা হয় কি ইছ্যুজক লৈ কি ষ্ট্ৰেটেজি কৰিব লাগিব আৰু কোন কোন মানুহ বহি লৈ কোনটো সমষ্টিত আমি জিকাব লাগিব। বিজেপিয়ে যেনেকৈ প্ৰত্যেকটো পঞ্চায়ততে এজন এজন এম এল এ বহাই দিছে, আমাৰ বিৰোধী পক্ষৰো এম এল এ আছে, বিৰোধী পক্ষৰো ডাঙৰ নেতা আছে, বিৰোধী পক্ষৰো আমাৰ কাম কৰিব পৰা পুৰা সাংগঠনিক কাম জনা মানুহ আছে, কিন্তু আমি বিৰোধী পক্ষই এতিয়ালৈকে ইউনাইটেডলি এই কামটো কৰিবৰ কাৰণে এতিয়ালৈকে প্ৰচেষ্টা লোৱা নাই। মানে বিজেপিৰ লগত নিৰ্বাচনত হৰাৰ এটা প্ৰধান কাৰণ কিন্তু এই মেনেজমেণ্টটো, ইলেকশ্যন মেনেজমেণ্টটো। বিজেপিয়ে সদায় চিৰিয়াছলি লয়, বিজেপিয়ে সদায় কোটি কোটি টকা খৰচ কৰে। মই নিজে দেখিছিলোঁ যোৰহাট লোকসভা সমষ্টিত বিজেপি দলে ১০০ কোটি টকা খৰচ কৰিছে, কিন্তু তাৰ পাছতো জনতাৰ সদিচ্ছাৰ কাৰণে বিজেপি তাত হাৰি গৈছে। এতিয়াও মই ভাবোঁ যে বিজেপি দল হাৰিব উপ নিৰ্বাচনত, কিন্তু তাৰ কাৰণে আমি সঠিক প্ৰাৰ্থী নিৰ্বাচন কৰিব পাৰিব লাগিব ইউনাইটেডলি, গোটেইখিনিয়ে মিলি সঠিক নিৰ্বাচন কৰিব লাগিব প্ৰাৰ্থী, নাম্বাৰ ওৱান। নাম্বাৰ টু, আমি সঠিকভাৱে গোটেইকেইটা দল ঐক্যবদ্ধ হ'ব লাগিব আৰু গোটেইকেইটা দলে ঐক্যবদ্ধভাৱে ষ্ট্ৰেটেজি তৈয়াৰ কৰি আমি একেলগতে কামত আগবাঢ়িব লাগিব। কিন্তু আপোনালোকে নিজে কৈছে যে যোৱা আমি দেখিছোঁ 15 দিন ধৰি এম এল এবিলাক বিজেপিৰ বহি আছে, কিন্তু আমাৰ বিৰোধী পক্ষৰ নেতৃবৰ্গ এতিয়ালৈকে আমি নিৰ্বাচনৰ কাৰণে বহি লোৱা নাই। হয় মানে এজন মানুহেতো অকলে ঘূৰি ফুৰিলেতো একো নহ'ব ন, সেইটোতো একো নহ'ব। মানে বাহিৰত তেনেকৈ হাৱাটোতো, হাৱাত ইলেকশ্যন কেতিয়াও নিজকে অকল হাৱাটোৱে অলপ 10%হে জিকাব পাৰে। প্ৰথমতে সংগঠন কৰিব লাগিব, প্ৰত্যেকটো বুথ কমিটি কৰিব লাগিব, প্ৰত্যেক বুথত দায়িত্ব ল'ব লাগিব, প্ৰত্যেক বুথৰ মানুহক ভোট দিয়াবৰ কাৰণে লৈ যাব লাগিব। সেই কামটো যিটো মেনেজমেণ্ট, ইলেকশ্যন মেনেজমেণ্ট বা বুথ মেনেজমেণ্ট, সেই কামটো আমি সঠিকভাৱে নকৰাৰ কাৰণে বিজেপিয়ে সদায় চান্স লৈ আছে। সেইকাৰণে আজিৰ দিনটোত মই আকৌ কওঁ যে হাৰিয়ানা নিৰ্বাচনে প্ৰমাণ কৰিছে যে বিৰোধী ঐক্যবদ্ধ নহ'লে হাৰে। এক নম্বৰ, পীযুষ হাজৰিকাই কৈছে যে অসম হাৰিয়ানা মডেল হ'ব বোলে, তিনিবাৰ তেওঁলোকে বিজেপি জিকিছে, অহাবাৰ আকৌ বিজেপি অসমত জিকিব আৰু হিমন্ত বিশ্ব। মই এটা কথা আপোনালোকক একদম খাটাংকে ক'ব পাৰোঁ যে 2026 চনত হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰ নাহে। মই এইটো আপোনাক ভৱিষ্যতবাণী কৰি গৈছোঁ আপোনালোকৰ বিশ্বনাথ চাৰিআলিত যে 2026 চনত অসমৰ ৰাইজে বিজেপি দলক পৰাভূত কৰিবৰ কাৰণে অসমৰ ৰাইজে বিজেপি আৰু তেওঁলোকৰ লগৰ পাৰ্টিবিলাকক ব্ৰহ্মপুত্ৰত বিসৰ্জন দিবৰ কাৰণে ৰৈ আছে। পূজাত যেনেকৈ শেষৰ দিনা বিসৰ্জন দিয়ে নাই মূৰ্তিক, ঠিক তেনেকে অহা 26 চনৰ নিৰ্বাচনত বিজেপি দলক অসমৰ ৰাইজে বিসৰ্জন দিবৰ কাৰণে ৰৈ আছে। তাৰ কাৰণটো কি? তাৰ কাৰণটো হ'ল লুণ্ঠন। কোনো মানুহক শান্তিত থাকিবলৈ দিয়া নাই, প্ৰত্যেক ঘৰ মানুহৰ পৰা স্মাৰ্ট মিটাৰ লগাই লুণ্ঠন কৰিছে, প্ৰত্যেক ঘৰ মানুহৰ পাকঘৰৰ পৰা লুণ্ঠন কৰিছে। গেছ চিলিণ্ডাৰটো 414 টকাৰ পৰা গৈ এতিয়া 1152 টকা হৈ গ'ল। মচুৰ দাইলকণ 1 কেজিত 48 টকা আছিলে, সেইটো গৈ এতিয়া 120 টকা হৈ গ'ল। 80 টকাৰ মিঠাতেলটো গৈ এতিয়া আজিৰ দিনটোত আপোনালোকে সকলোৱে দেখিছে যে 220 টকা মিঠাতেল হ'ল। আমি যিটো মুৰ্গীৰ ডিম, ব্ৰইলাৰ মুৰ্গীৰ ডিম 2 টকাত কিনি খাইছিলোঁ বিজেপি চৰকাৰ অহাৰ আগত 2014 চনত, সেই মুৰ্গীৰ ডিমটোৰ দাম এতিয়া 8 টকা হ'ল। নিমখ যিটোত আমি 2 টকা কিনিছিলোঁ সেইটো 20 টকা হ'ল। মানুহক এনেকুৱাকৈ বিজেপিয়ে লুণ্ঠন কৰিছে আৰু সেই লুণ্ঠনক লুকুৱাবৰ কাৰণে তেওঁলোকে 1250 টকীয়া অৰুণোদয় আঁচনি উলিয়াইছে। হা, সেইকাৰণে মানুহে বুজি উঠিছে যে অ' এই চৰকাৰখন হ'ল মানে বাহিৰৰ পৰা অকণমান পইচা দেই, গোটেই ভিতৰৰ পকেটটো লিটিমিয়া চৰকাৰ। সেইকাৰণে জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে সকলোৱে এইবাৰ ৰৈ আছে। আপোনালোকে চাই থাকক,
মইতো অনবরতে মানুহৰ মাজত থাকো আর মানুহৰ লগত মই সাধাৰণ মানুহৰ লগত কথা পাতি থাকো। সাধাৰণ মানুহ এতিয়া বিজেপি দলৰ বিপক্ষে, বিজেপিৰ ধৰ্মীয় ৰাজনীতি এবাৰ কাম নকৰে, আপোনালোকে চাই থাকক। বিজেপিৰ আপোনাৰ কি কয় আপোনাৰ এই যিটো পইচা দিয়া ৰাজনীতি, কি কয় আপোনাৰ আমাৰ কি কয় হেৰি তৈয়াৰ কৰা ৰাজনীতি, হিতাধিকাৰী তৈয়াৰ কৰা ৰাজনীতি, হিতাধিকাৰী তৈয়াৰ কৰা ৰাজনীতি এবাৰ কাম নকৰে। আপোনালোকে চাই থাকক 2026 চনত আমি বিৰোধী ঐক্যমঞ্চই বিজেপি দলক পৰাজিত কৰিম। আপোনালোকে চাই থাকিব অসমৰ জনগণে বিজেপিক এবাৰ উফৰাই পেলাব। বিজেপিয়ে অসমৰ একদম মানুহৰ কলিজাত আঘাত কৰিছে বিদেশী আনিলৈ। বিজেপিয়ে অসমৰ মানুহৰ কলিজাত আঘাত কৰিছে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত আত্মসমৰ্পণ কৰি। বিজেপিয়ে আমাৰ কলিজাত আঘাত কৰিছে সকলো বস্তুৰ দাম বৃদ্ধি কৰি। বিজেপিয়ে আমাৰ কলিজাত আক্ৰমণ কৰিছে, এখন মটৰচাইকেল লৈ এটা ল'ৰা বাহিৰলৈ ওলাই যাব নোৱাৰে 12,000 টকাৰ ফাইন ভৰাই। এখন টমটম, এখন মানে আপোনাৰ ই ৰিক্সা এখন চলাই খাব নোৱাৰে, মানুহৰ ওপৰত অনবৰতে ফাইন। ট্ৰেক্টৰ এখন চলাই খেতিয়কে খাব নোৱাৰে, পথাৰৰ পৰা উঠি অহা ট্ৰেক্টৰখনৰ ওপৰত বিজেপিয়ে টেক্স লগায় আৰু তাৰ পাছত তেওঁলোকে কেৱল ডাঙৰ ডাঙৰ ডাইলগ মাৰে। গতিকে মই একদম আপোনালোকক কনফাৰ্ম কৰি দিছো, যি খাজনা 5 টকা আছিলে 1 বিঘা মাটিত, সেই খাজনা বিজেপিয়ে 300 টকা কৰিলে। গতিকে কোন মানুহে বিজেপিক 26 চনত ভোট দিব? কেৱল এই মুহূৰ্তত আমি বিৰোধী ঐক্যমঞ্চ একেলগে থাকিব লাগে আৰু একেলগে এতিয়াৰ পৰা নিৰ্বাচনী প্ৰস্তুতি চলাব লাগে। মই আকৌ এবাৰ ক'লো 2026 চনত বিজেপি হাৰিব, এয়া মোৰ ভৱিষ্যতবাণী। যদি নহয় আপোনালোকে 26 চনৰ পাছত মোক আপোনালোকে ধৰিব। টিকেট আচলতে ঘোষণা কৰিব, বিৰোধী ঐক্যমঞ্চৰ টিকেট কেতিয়া ঘোষণা হ'ব, আলোচনা কেতিয়া আছে আপোনালোকে? আমি 20 তাৰিখৰ ভিতৰত, অহা 20 তাৰিখৰ ভিতৰত, মানে যিহেতু এতিয়ালৈকে মানে হেৰি ঘোষণা কৰা নাই, ইলেকশ্যনী আমাৰ অধিসূচনা আৰু আচৰণ বিধি ঘোষণাই কৰা নাই, তাৰ আগতে যিহেতু আমি বহুত দল লগ লাগি আছোঁ, আগতেই মানে প্ৰাৰ্থিত্ব ঘোষণা কৰাটোতো সম্ভৱপৰ নহয়। চৰ্চা চলি আছে, কিন্তু এতিয়ালৈকে যিমান ভালকৈ চৰ্চা চলিব লাগিছিলে সিমান ভালকৈ চলা নাই। যিমান বেছি আৰু আমি কাম কৰিব লাগিছিলে তাতকৈ আৰু বেছি কৰিব লাগিছিলে, কৰা নাই। আমি পিছপৰি আছোঁ সেইটো হয়, সেইটো মিছাকৈ লাভ নাই। মই সেইকাৰণে এই মুহূৰ্তত সকলোকে আৰু বেছি এক্টিভ হ'বৰ কাৰণে আহ্বান জনাইছোঁ। আৰু যেনেকৈ বিজেপিয়ে প্ৰত্যেকটো পঞ্চায়তত এজন এজন MLA নিযুক্তি দিছে, আমিও আমাৰ MLA আৰু আমাৰ নেতাসকলক প্ৰত্যেকটো পঞ্চায়ত নহয়, দৰকাৰ হ'লে প্ৰত্যেকটো বুথৰ দায়িত্ব দি আমি কাম আগবঢ়াব লাগিব। মই কালি লখিমপুৰলৈ গৈছিলোঁ আৰু লখিমপুৰৰ পৰা ঘূৰি অহা অৱস্থাত, যিহেতু উপনিৰ্বাচনটো আছে বিহালীত, গতিকে কাষে কাষে চাই ফুৰিছোঁ যে একচুৱেলি পৰিস্থিতি কাৰ কি চলি আছে এতিয়া। বিশেষভাৱে আমাৰ বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী কোন হ'লেনো নিৰ্বাচনত জয়ী হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, আৰু বিৰোধী ঐক্যমঞ্চই ঐক্যবদ্ধ হৈ খেলিলে জিকাৰ কিমান সম্ভাৱনা আছে, সেই গোটেইবিলাক দিশ এবাৰ চাবৰ কাৰণে বেলেগ বেলেগ ঠাইত গৈ বেলেগ বেলেগ মানুহৰ লগত এনেই কথা পাতিছোঁ। তাৰ বাহিৰে আন বেলেগ কোনো কাম কৰা নাই, মানুহৰ লগত খালি কথা পাতিছোঁ যে একচুৱেলি আজিৰ দিনটোত কেনেকুৱা পৰিস্থিতি হৈ আছে। বিহালীৰ জনসংখ্যাৰ গাঁথনিটো বুজিবলৈ যত্ন কৰিছোঁ, মানুহৰ দাবী দাবাবিলাক বুজিবলৈ যত্ন কৰিছোঁ, মানুহে কি বিচাৰি আছে বিহালীত এতিয়া, বিজেপি শাসক দলটোৰ প্ৰতি, চৰকাৰৰ প্ৰতি মানুহৰ দৃষ্টিভংগী কেনেকুৱা হৈ আছে, এইবিলাক বুজিবৰ কাৰণে যত্ন কৰিছোঁ। আৰু যত্ন কৰি অকণমান চেষ্টা কৰিছোঁ যে কাকনো আচলতে ইলেকশ্যনত প্ৰাৰ্থিত্ব দিলে জিকাৰ সম্ভাৱনা আছে আৰু বিজেপিৰ বিৰুদ্ধে আমি কি কি ইছ্যুজক লৈ আগবাঢ়িব পাৰোঁ, সেইবিলাক বস্তু বুজিবৰ কাৰণে, অনুসন্ধান কৰিবৰ কাৰণেহে আচলতে কালিৰ দিনটো মই ইয়াতে ৰৈ দিলোঁ। ৰাইজৰ দলো প্ৰাৰ্থী আগবঢ়াব নেকি? না না না, আমি মানে মই এটাই কথা কওঁ যে কালি হাৰিয়ানা নিৰ্বাচনৰ শিক্ষাটো কি, কালি হাৰিয়ানা নিৰ্বাচনৰ শিক্ষাটো হ'ল যে বিৰোধী পক্ষ যদি ঐক্যবদ্ধ হৈ নাথাকে আজিৰ দিনটোতো বিজেপি জিকি যাব পাৰে। যদিও সৰ্বভাৰতীয় পৰ্যায়ত আমি দেখিছোঁ যে বিজেপিৰ শক্তি যথেষ্ট কমি গৈছে, কিন্তু আমি এইটোও দেখিছোঁ যে বিৰোধীৰ ভোট বিভাজনৰ জৰিয়তে সদায় বিজেপিয়ে মানে মাইক্ৰ' লেভেলত সদায় পলিটিক্সটো কৰে। দ্বিতীয়তে আমি কালি হাৰিয়ানা নিৰ্বাচনত দেখিলোঁ যে সাংঘাতিক ধৰণে বিজেপি দলে
ইনডিপেন্ডেন্ট কেন্ডিডেট বা নির্দলীয় প্রার্থী পক্ষেপ করেছে। বিভিন্ন ধরনের নির্দলীয় প্রার্থী পক্ষেপ করে কি করেছে, সরু সরু লেভেলত কোবাত 2000 ফুট ভাঙিছে, কোবাত 5000 ফুট ভাঙিছে, কোবাত 4000 ফুট ভাঙিছে, এনেকে মানে গোটেই নির্বাচনটো এনেকুৱা ধরনের মানে আপনার ম্যানিপুলেট করেছে যে সেটো মানে একেবারে শিকিবলগীয়া একটা কথা। এতিয়া আমার অসমৰ যেটো উপনির্বাচন আছে, অসমৰ উপনির্বাচনত যদি আমি বিরোধী দলসমূহে এই কথাটো উপলব্ধি নকৰো আর বিশেষভাবে 2026 সনের নির্বাচনের কারণে যদি আমি ঐক্যবদ্ধ হয়ে না থাকো, যদি কোনোবাই মদগর্বী হয়, কোনোবাই যদি বেশি উৎসাহিত হয়ে যায়, কোনোবার যদি অহংকারী হয়ে যায়, আর কোনোবাই যদি ভাবে যে অকলে আমি ইলেকশন জিকিম, তেতিয়াহলে নিশ্চিতভাবে মই ভাবো যে বিজেপির এতিয়াও শক্তি আছে যে তেওঁলোকে আমাক বিরোধী পক্ষ খুড়াই দিব পারিব। সেকারণে বিহালী নির্বাচনের ক্ষেত্রতো মই অতি স্পষ্টভাবে কওঁ যে বিহালী নির্বাচনত আমি সকলে মিলি, এবার উপনির্বাচনত সকলে মিলি বিজেপির বিরুদ্ধে আমি ঐক্যবদ্ধ প্রার্থী সম্মিলিত প্রার্থী এজন হব লাগে। সেই কারণে মই বারম্বার বুঝিবলে যত্ন করেছো যে যদি CPIML বিবেক দাসক মানে বিহালীত ক্যান্ডিডেচার দিয়া হয় তেতিয়াহলে আমার জিকার সম্ভাবনা কিমান, যদি অন্য কোনোবা প্রার্থীক দিয়া যায় তেতিয়াহলে জিকার সম্ভাবনা কিমান, এনে আজির দিনটলৈকেতো আমি অতি স্পষ্টভাবে কৈ আছো যে আমি সম্মিলিতভাবে ইলেকশন খেলিবই লাগিব আর কোনো পথে ইফাল ইফাল হব নোৱাৰিব। আপোনালোকে জানে যে আমার যেটো উপনির্বাচন, এই উপনির্বাচনত আমাক রাইজৰ দলকো এখন খেলিবৰ কাৰণে কৈছিলে বিৰোধী ঐক্যমঞ্চই, কিন্তু আমি নেখেলো কারণ আমি ভাবো যে এই সময় ত্যাগৰ সময়, আমি ভাবো যে এই সময় বুজাবুজিৰ সময়, আমি ভাবো যে আমি সকলে মিলি ইলেকশনটো খেলিব লাগে আর তেতিয়া আমি বিজেপিক পরাভূত কৰিব পাৰিম। গতি একটা শাসক দল যেটা থাকে শাসক দলের বিরুদ্ধে আমি ঐক্যবদ্ধভাবে সকলে নির্বাচন খেলিব লাগে, আর সেই কারণে মানে ভাবো যে বিহালীর নির্বাচনট আমি ঐক্যবদ্ধভাবে এবার নির্বাচন খেলি। বর্তমান রাজ্য সরকার যে রাজকোষ উদম হয়ে পড়েছে নাকি, আপনি কি ভাবেন? মানে একেবারে এটা সত্য কথা যে এতিয়া বিজেপি সরকারখন একেবারে দেউলিয়া হয়ে গেল। দেউলিয়া মানে মই নিজে বিধায়ক চাওক আর মই খুব ভালকে বাজেট পড়ো আর মই কেনেকৈ কোরপর রেভিনিউ রিসিভ হয়, পয়সা কোরপর আহে আর কত খরচা হয় তাক ডিটেইলস বুঝবলে যত্ন করো। মানে নিজে আপনাদের জানে যে মানে পড়া শুনা করো, গতি একদম ডিটেইলস বুঝবলে আর প্র্যাকটিক্যালি কথাবিল উপলব্ধি করবলে যত্ন করো। এটা একটা বস্তু দেখা গৈছে যে বিজেপি কেন্দ্রত সরকার অহার পাছত যেটা বিশেষ রাজ্যের মর্যাদা কাটি দিলে লগে বিজেপিয়ে কি হল, বিজেপিয়ে কেন্দ্রীয় সরকারে আমার বিশেষ রাজ্যের মর্যাদা কর্তন করে দিয়ার কারণে আমি সেন্ট্রেলের পর তিনটা ফান্ড পুরা নোপা হয়ে গেল, পুরা নোপা হয়ে গেল। হ্যাঁ, একটা স্পেশিয়াল দুটা স্পেশিয়াল ফান্ড আমি নোপা হলো, স্পেশিয়াল সেন্ট্রেল ফান্ড আমি দুটা নোপা হলো আর একটা জেনারেল ফান্ড নোপা হয়ে গেল। আগতে কি আছিল যে বিশেষ রাজ্যের মর্যাদা যেটা আসিল তেতিয়া কি আছিল যে কেন্দ্রীয় সরকারে যিমান কর উঠায় তার 56.25% বিশেষ রাজ্যবিলাকক দি দিয়ে, বাকি 44.75% হেরিয়ে পায় মানে ডর রাজ্যবিলাকে পায়। এতিয়া সেই যে ফান্ড, সেই ফান্ড দিয়া কারবারটুকে বন্ধ করে দিল। তারপর আকো সেন্ট্রেল স্পেশিয়াল ফান্ড আসলে দুটা, সেই দুইটা ফান্ডও বন্ধ করে দিলে। এতিয়া মাত্র আমি সেন্ট্রেল যেবিলাক আমার মানে স্কিম আছে সেন্ট্রেলি স্পন্সর্ড স্কিম তার বাহিরে আর ধার লওয়াটার বাহিরে সেন্ট্রেল গভর্নমেন্টের একো নাপাও।